বাবা, মই তোক কিন্তু কৈ দিছো, সেই গাঁৱৰ ভিক্ষাৰী ঘৰ ছোৱালীজনী আমাৰ ঘৰ বহি কেতিয়াও হ'ব নোৱাৰে। মা, তোমালোকে সকলো কথা টকা পইচাই কিয় চোৱা বাৰু? তাই গাঁৱৰ ছোৱালী হ'ল, দুখীয়া ঘৰ ছোৱালী হ'ল, তাতে কি হ'ল? তাই কি মানুহ নহয় নেকি? মানুহ হ'লেও সিহঁত আমাৰ লগত নিমিলে। তাইতো আমাৰ ঘৰখনৰ লগত একেবাৰে মিলিব নোৱাৰিব। সিহঁতৰ লক্ষণবোৰ দেখিছেনে কেনেকুৱা? লক্ষণৰ লগত কি কথা আছেনো মা? সিহঁত দুখীয়া মানুহ, অভাৱী মানুহ, সিহঁতে ভালকৈ থাকোঁ বুলি ক'লেও থাকিব নোৱাৰে। ছোৱালীজনী মোৰ পচন্দ হৈছে, সেইকাৰণে তোমালোকক কৈছোঁ। তোমালোকে আকৌ এইবোৰ কেনেকুৱা ধৰণৰ কথা কৈ আছা? বাবা, তই ক'লেই সকলো কথা নহ'ব নহয়। সিহঁত আমাতকৈ বহুত দুখীয়া মানুহ, সিহঁতৰ লগত আমি কেতিয়াও সম্পৰ্ক কৰিব নোৱাৰোঁ। সিহঁতৰ ঘৰত আমি গৈ এসাঁজ খাবলৈ বা এদিন থাকিবলৈ তেনেকুৱা এটা ভাল ঘৰো নাই, আৰু তেনেকুৱা এটা পৰিৱেশো নাই। সেই ঘৰ মানুহৰ লগত আমি কেনেকৈ সম্পৰ্ক কৰোঁ? এইবোৰ কথা যদি তোৰ লগৰবোৰে শুনে তোকে হাঁহিব। মোৰ লগৰবোৰৰ লগত মোৰ কি কথা আছে? আৰু মই ছোৱালীজনীকহে বিয়া কৰাম, সিহঁতৰ ঘৰটোক বিয়া নকৰাও নহয়, ঘৰটো যেনেকৈ নহওক সেইবোৰ মোৰ একেবাৰে ক'ব লগা নাই। আমাৰ সমাজত এটা নাম আছে, আমি যদি ইমান দুখীয়া মানুহ ঘৰৰ লগত সম্পৰ্ক কৰোঁ সমাজে আমাক কি বুলি ক'ব? মানুহে দেখোন আমাক বহুত হাঁহিব। অ', তাৰমানে তোমাৰ মানুহৰ কথাহে চিন্তা, নিজৰ ল'ৰাটোৰ কথা চিন্তা নাই? তোৰ কথা কিয় চিন্তা নকৰিম? তইতো আমাৰ একমাত্ৰ সন্তান। তেতিয়াহ'লে তুমি মোৰ কথা চিন্তা কৰা আকৌ, মানুহৰ কথা কিয় চিন্তা কৰিছা? মই তাইক বিয়া কৰাম, মই খুৱাম, মানুহে নোখোৱাই নহয়। তোৰ কথাৰ মতলব মই ভালদৰে বুজি পাইছোঁ। তাৰমানে তই তাইক বিয়া কৰাটো একেবাৰে খাটাং, আমাৰ কথা তই নুশুন। মই কৈছোঁ দেখোন, তাইক যদি মই বিয়া নকৰাওঁ তেনেহ'লে মই কাকোৱে বিয়া নকৰাওঁ। মুখে ক'লে নহয় যদি দিয়া, কাগজে পাতিয়ে মই লিখি দিওঁ। তুমি মুঠতে এটা কাম কৰিবা, দেউতাৰ লগত আলোচনা কৰিবা কথাটো। দেউতাকতো ক'বই লাগিব, কিন্তু তই আমাৰ অমতত গৈ একেবাৰে ভাল কাম কৰা নাই। মা, তোমালোকে কথাটো অকণমান চিন্তা কৰিবা, মই তোমালোকক নোকোৱাকৈ এইটো কাম কৰি পেলাব পাৰোঁ। কিন্তু মই তোমালোকৰ পাৰ্মিশ্যন লৈছোঁ, তোমালোকক কথাটো কৈছোঁ, সুধিছোঁ, কাৰণ মই তোমালোকক ভাল পাওঁ। তোমালোকৰ পাৰ্মিশ্যন নোলোৱাকৈ মই একো কাম নকৰোঁ। সকলোখিনি দেখোন তই ঠিকেই কৰিলি, মুঠতে আমাক কথাটো কাণ চুৱাইছহে। ৰ, মই দেউতাৰ লগত আলোচনা কৰি লওঁ। অঁ, আপুনি ইয়াত আৰামত মোবাইল চাই আছে আৰু গোটেইবোৰ টেনশ্যন মই অকলেই মূৰটোত ল'ব লগা হৈছে। হেৰা, কি হ'লনো? তুমি এনেকৈ কিয় কৈছা? এনেকৈ নকৈ কেনেকৈ ক'ব লাগে? সকলো আপোনাৰ কাৰণে, যি হৈ আছে সকলো আপোনাৰ কাৰণে হৈ আছে। মই আগতেই কৈছিলোঁ, মোৰ ল'ৰাটোৰ কাৰণে ধনী ঘৰ ছোৱালী এজনী বিয়া কৰাই আনিম, আৰু আপুনি মোৰ কথা গুৰুত্ব নিদিলে। আৰে, কি হৈছে মোক ভালদৰে বুজাই নোকোৱা কিয়? হ'বলৈ কি ডাল আছে আৰু, সকলো হ'লেই। আপোনাৰ ল'ৰাই মোৰ সকলো সপোন ভাগি দিলে। সেই গাঁওখনৰ ভিক্ষাৰী ঘৰ ছোৱালী এজনী পচন্দ কৰিছে, তাইক বোলে আমি তাৰ লগত বিয়া কৰাই দিব লাগে। তাইক যদি বিয়া কৰাই নিদিওঁ সি বোলে জীৱনত কেতিয়াও বিয়া নাপাতে। ভিক্ষাৰী ঘৰ ছোৱালী? কোন ভিক্ষাৰী ঘৰ ছোৱালী? আমাৰ ওচৰৰ গাঁওখনত তাৰ যোগ্য তেনেকুৱা ভাল ছোৱালী মই দেখাই নাই দেখোন। কোন হ'ব আৰু, বিজয় নে কি যে সেইডালৰ ভনীয়েক, ছোৱালীজনীৰ মাক বাপেকো নাই, তেনেকুৱা এজনী ছোৱালীক আমাৰ ঘৰ বহি কেনেকৈ কৰোঁ? আৰু মোৰটো গৰম হৈছে নেকি? সেইজনী ছোৱালীক আমাৰ ঘৰলৈ বিয়া কৰাই আনিলে আমাৰ মান সন্মান ক'ত থাকিব? সি আমাৰ সন্মান দেখে নে নেদেখে? আমি কোন শ্ৰেণীৰ মানুহ, আমাৰ ধন সম্পত্তি কিমান আছে, আমি সিহঁতৰ লগত মিলোঁ নে নিমিলোঁ, এইবোৰ সি দেখা নাপায়। সেই ছোৱালীজনীৰ বাহিৰে একো দেখা নাপায়। আমাৰ ধন সম্পত্তি মৰম চেনেহ সকলো নাইকিয়া হৈ গ'ল সেই ছোৱালীজনীৰ আগত। সি কেৱল সেই ছোৱালীজনীকে চিনি পায় এতিয়া। তোমাক এইবোৰ কথা কোনে কৈছে? সি নিজে কৈছে নে তুমি বেলেগৰ মুখৰ পৰা শুনিছা? সি মোক নিজে কৈছে। মই বোলো তোৰ বিয়াখন পাতিবলৈ ছোৱালী এজনী চাব লাগে, তেতিয়া সি নিজে কৈছে। সি বোলে ছোৱালী অলৰেডি পচন্দ কৰিয়ে থৈছে। কোন বুলি সোধোতে সি গাঁৱৰ ভিক্ষাৰী ঘৰ ছোৱালীজনীৰ কথা কৈছে। সি বোলে গাঁৱত আহাৰ বিলাবলৈ গৈছিল, তেতিয়া সিহঁতৰ জুপুৰি ঘৰটো তাইক পচন্দ কৰিছে, আৰু এতিয়া তাইকে বিয়া কৰাব। সি কি বুলি ভাবিছে? সি যি ক'ব সেইটোৱে হ'ব নেকি? হেৰি, এতিয়াও ইমান দেৰি হোৱা নাই, বুজিছে? তাক যদি বুজায় তেতিয়াহ'লে বুজি পাব চাগে। আমাৰ সমাজত এটা সন্মান আছে, কাইলৈ মানুহে আমাক কি বুলি ক'ব? তাৰ কাৰণে আমি হাঁহি অতি পাত্ৰ হ'ব নোৱাৰোঁ নহয়। মানুহৰ আগত আমি কেনেকৈ মুখ উলিয়াম তাক তুমি বুজাই দিয়া। সেইজনী ছোৱালী আমাৰ ঘৰ বৰি কেতিয়াও হ'ব নোৱাৰে। মই বুজাই চালোঁ, বহুত ক'লোঁ, গালিও পাৰিলোঁ, ভালদৰে ক'লোঁ, কিন্তু সি বুজি নাপায়। সি কেৱল সেই ছোৱালীজনীকে আনিব, আৰু যদি এতিয়া আপুনি বুজাব বিচাৰে তেনেহ'লে বুজাওকগৈ। দৰকাৰ হ'লে মই তাৰ লগত নিজেই কথা পাতিম, তথাপিতো মই এইটো কেতিয়াও হ'ব দিব নোৱাৰোঁ। সি ক'ত আছে বলেচোন তাৰ ওচৰলৈ। বাবা, তোক আমি মৰম কৰিলোঁ বুলি তোৰ নিজৰ মতে সকলো কৰিবি, এইটো কথা নেকি? দেউতা, তুমি মোক এনেকৈ কিয় কৈছা? মই কি কৰিলোঁ? তই আকৌ মোকহে সুধিছ কি হৈছে বুলি, তোৰ মাৰে মোৰ আগত এইবোৰ কি কৈছে? দেউতা, মায়ে তোমাক কি কৈছে মই কেনেকৈ জানিম? তই বোলে সেই গাঁৱৰ ভিক্ষাৰী ঘৰ ছোৱালীজনীক বিয়া কৰ। দেউতা, তাতেনো কি হ'ল, বিয়াটো মই এনেই পাতিব লাগিব। তুমি বোলে মোৰ বিয়াৰ কথা ঘৰত উলিয়াইছাই, সেইকাৰণে ছোৱালীজনী মই নিজেই পচন্দ কৰিলোঁ, সেইটোনো কি ইমান ডাঙৰ কথা হ'ল? বাবা, তই পাগল হোৱা নাইতো? মই আকৌ কিয় পাগল হ'ম? তই ভালদৰে দেখা পাইছনে নাই বাৰু, আমাৰ ষ্টেটাছৰ লগত সিহঁত মিলে নেকি? দেউতা, বিয়া বাৰু ক্ষেত্ৰত ছোৱালীজনী চাব লাগে, ষ্টেটাছ চাব নালাগে নহয়। ছোৱালী চাব লাগে বুলি ময়ো জানো, কিন্তু তোৰ ক্ষেত্ৰত ছোৱালী কম হৈ আছে নেকি? যোনফালে হাত দিওঁ সেইপিনেই ধনী ঘৰৰ ভাল ছোৱালী এজনী পাম। দেউতা, এইখন পৃথিৱীত ছোৱালী কম হৈ থকা নাই বুলি ময়ো জানো, কিন্তু সেইজনী ছোৱালীৰ দৰে নাপাম। এতিয়াও একো দেৰি হোৱা নাই, তোৰ কাৰণে মই 100 জনী ছোৱালী চাই থৈছোঁ, তাৰপৰা এজনী ভাল চাই বিয়া কৰাই দিম, বুজিলি? এইবোৰ বাদ দে। অ বাবা, তই এইবোৰ বাদ দে, বুজিছ? আমাৰ হাতত বহুত ভাল ভাল ছোৱালী আছে, তাৰপৰা এজনী পচন্দ কৰি ল'বি। তোমালোক দুজন মানে একেই হৈ গৈছা, মোৰ কথা তোমালোকে কেতিয়াও মানি নোলোৱা।
দেউতা, মই পছন্দ কৰা ছোৱালীজনী বহুত ভাল, আগতে তোমালোকে তাইক লগ পাই লোৱা, তাৰ পাছত কথা ক'বা। তই এনেকৈ ক'লে নহ'ব নহয়, তই মোৰ কথা অন্তত চিন্তা কৰ, এইখন চহৰত মোৰ কিমান ডাঙৰ সন্মান আছে, তই তেনেকুৱা এটা কাম কৰাৰ পিছত মোক কোনে ভাল বুলি ক'ব। দেউতা, তোমাৰ কাৰণে তোমাৰ সন্মানটো বেছি প্ৰিয় নে মোৰ সুখটো বেছি প্ৰিয়? বাবা শুনচোন, তই আমাৰ একমাত্ৰ সন্তান, তই আমাৰ কথা মানি ল। অ বাবা, এইবোৰ কাম কৰিবলৈ বাদ দে, তই আমাৰ কথা মানি ল। তোমালোকে মানে মোক কি ক'ব বিচাৰিছা, মই ডাঙৰ পাপ কৰিবলৈ ওলাইছো নেকি? পাপ নহয়, কিন্তু পাপতকৈও অকণো কম নহয়, আমাৰ তই আশাবোৰ ভংগ কৰি তই কেতিয়াও সুখত থাকিব নোৱাৰ। আমি বিচাৰিছিলোঁ পঢ়া শুনা থকা ধনী ঘৰ ভাল ছোৱালী এজনী তোৰ কাৰণে আনিম, আৰু তই এইবোৰ গাঁৱৰ এলা পচা ছোৱালীক চাই ফুৰিছ। আচলতে মোৰে ভুল, তোক মই গাঁৱলৈ খাদ্য বিলাবলৈ পঠাবই নালাগিছিল, কোনোবা কৰ্মচাৰী এটাকে পঠাব লাগিছিল, তোক পঠোৱাৰ কাৰণে এনেকুৱা হৈছে। হয় নেকি? তোমালোকে বেয়া পোৱা কামটো যদি মই কৰিব নালাগে, তেনেহ'লে মই বেয়া পোৱা কামো তোমালোকে নকৰিবা। মই পচন্দ কৰাটো যদি তোমালোকে পচন্দ নকৰা, তেনেহ'লে তোমালোকে পচন্দ কৰাটো মই পচন্দ নকৰোঁ, এইটো খাটাং কথা। তোৰ বিয়াখন ধুমধামেৰে পাতিম বুলি ভাবিছিলোঁ, গোটেই চহৰৰ মানুহ মাতি, হাজাৰ হাজাৰ মানুহ মাতি খুৱাম বুলি ভাবিছিলোঁ, গোটেই পৰিয়ালৰ মানুহ মাতিম বুলি ভাবিছিলোঁ, আৰু তই এইবোৰহে কৰি আছ। দেউতা, তোমালোককনো কোনে বাধা দিছে? তোমালোকে যেনেকৈ বিচাৰ বিয়াখন তেনেকৈ পাতিবা, কিন্তু কইনাজনী মোৰ পচন্দ। সিহঁতৰ ইমানখিনি অপৰাধ আছে জানো আমাৰ লগত সমানে সমানে বিয়া পাতিবলৈ? দেউতা, সিহঁতৰ ঘৰত বিয়া পাতিবলৈ কোনে কৈছানে? তাইক আমাৰ ঘৰলৈ লৈ আহিম, আৰু বিয়াখন আমাৰ ঘৰতেই হ'ব। তাৰমানে এতিয়া তই আমাৰ কথা নুশুন, তোৰ কথাহে আমি শুনিব লাগিব। নহয় দেউতা, মোৰ পচন্দত তোমালোক ৰাজি হয় নে নহয় সেইটো কোৱা। ৰাজি নহয় কি কৰিমনো, তই আমাৰ একমাত্ৰ সন্তান, তোৰ কথাটো মানি ল'বই লাগিব। ঠিকে আছে দে, তই যাকেই ভাল পাওঁ আমি তাকেই তোলৈ আনি দিম, তোৰ সুখতে আমি সুখী। দেউতা, সঁচাকৈ ক'বা, কিন্তু পাছত তোমালোকে কথা নশুনাবা। আমি আকৌ তোক কিয় মিছা কথা ক'ম, সঁচাকৈ কৈছোঁ, তোৰ কাৰণে সেইজনী ছোৱালীকে বিয়া কৰাই আনি দিম। হেৰা শুনিছা, তুমি বিয়াৰ যা যোগাৰ আৰম্ভ কৰা, আমাৰ ল'ৰাটো সুখৰ ওপৰত আৰু একো হ'ব নোৱাৰে। আপোনালোক দুইটা মত মিলিল যেতিয়া আৰু মই কি ক'ম, আপোনালোকে যেনেকৈ ভাবিছে তেনেকৈ হ'ব। হে ভগৱান, এইবোৰ মোৰ লগত কি হৈ আছে, যি হৈ আছে এইবোৰ সপোনে দি থাক, মই একো ধৰিবলৈ পৰা নাই। কি হ'ল, তুমি ভয় খাইছা নেকি? ভয়? ভয় নহয়, মই আচলতে নাৰ্ভাছ ফিল কৰিছোঁ, এইবোৰ সপোনে দি থাক, একো ধৰিবলৈ পৰা নাই। তেনেহ'লে মই তোমাক এটা চিকুট মাৰি দিওঁ নেকি, তেতিয়া তুমি গম পাই যাবা এইবোৰ সকলো দি থাক। আচলতে কি জানে, এইডাল যে চেইন আৰু এইবোৰ খাৰু আৰু এই কাপোৰযোৰ, এইবোৰ মই টিভি হিৰণকহে পিন্ধা দেখিছোঁ। মইতো সপোনতো ভবা নাছিলোঁ এনেকৈ যে মই এদিন এইবোৰ পিন্ধিবলৈ পাম। আৰু কি জানে, এইডাল চেইনডাল মই নিপিন্ধো, এইডাল পিন্ধি থাকিবলৈ মোৰ বৰ ভয় লাগিছে, এইডাল খুলি মই মাৰ হাততে দি দিওঁ, মায়ে ভালকৈ থৈ দিব। কিয়, ভয় কিয় কৰিব লাগে আকৌ? আচলতে আজিকালি চোৰ ডকাইতৰ দিন, চোৰ ডকাইতে এইবোৰ মই পিন্ধি থকা দেখিলে ঘৰৰ পৰা লৈ যাবহি, সেইকাৰণে এইবোৰ নিপিন্ধো, এইবোৰ মই মাৰ হাততে দি দিম, মায়ে খামুই থৈ দিব। আমাৰ ঘৰত চোৰ আহিব নোৱাৰে দিয়া, সকলোতে চিচি কেমেৰা লগোৱা হৈ আছে, বাটৰ মুখত চিকিউৰিটিও ৰাখি থৈছোঁ, চোৰ ক'ৰ পৰা সোমাবহি? নহয় নহয়, এইবোৰ মই পিন্ধি থাকিব নোৱাৰোঁ দেই, এইবোৰ পিন্ধি থাকিলে ভয়তে মোৰ টোপনি নাহিব। তুমি পাগলে হ'লা, কেনেকুৱা কেনেকুৱা যে কথাবোৰ কৈ আছা আৰু, মাৰ ঠাইত এনেকুৱা বহুত আছে, এইকেইডাল তোমাৰ, এইকেইডাল তুমিয়ে পিন্ধি থাকা, এনেকুৱা কথা শুনিলে মাহঁতে তোমাক হাঁহিব, বুজিছা? কিয় কিয় হাঁহিব আকৌ, মইনো কি নোহোৱা কথাটো কৈছোঁ? নতুন বাৰী কেনেকৈ থাকে নাজানা জানো, তোমাক মই কি নিদিয়াকৈ ৰাখিছোঁ, সকলো দিছোঁ, তুমি উৰি পিন্ধি ধুনীয়া হৈ থাকিব লাগিব, মানুহে দেখি ক'ব লাগিব অমুকৰ ঘৰ বোৱাৰীজনী খুব ধুনীয়া বুলি। সেইটো হয় বাৰু, আপুনি মোক কথা এটা কওকচোন, আপুনি দেখোন মোক কৈছিল আপোনাৰ মা দেউতাই এইখন বিয়াক লৈ সন্মতি দিয়া নাছিল, তাৰ পাছত আপুনি মা দেউতাক কেনেকৈ মনালে? মোৰ কিন্তু একেবাৰে এনেকুৱা অনুভৱ হোৱা নাই, মা দেউতাই যে মোক লৈ সুখী হৈছে। পাগলীজনী, এনেই ইমান চিন্তা কৰি আছা, এনেকুৱা একো কথা নাই, মাহঁত তোমাক লৈ বহুত সুখী, তুমি এতিয়া ঘৰত নতুন যে এনেকুৱা অনুভৱ হ'বই, লাহে লাহে সকলো ঠিক হৈ যাব। তথাপিও কওকচোন, মাহঁতক আপুনি কেনেকৈ মনালে? কেনেকৈ মনাম আৰু, মাহঁতৰ আগত স্পষ্টকৈ কৈ দিলোঁ, তোমাৰ লগত যদি মোক বিয়া পাতি নিদিয়ে তেনেহ'লে মই কাকোৱে বিয়া নকৰাওঁ, মাহঁতৰ মই একমাত্ৰ সন্তান, মাহঁতেতো মোৰ ভালটোৱে চিন্তা কৰিব, মোৰ সুখটোৱে চিন্তা কৰিব, সেইকাৰণে তোমাৰ লগতে বিয়া কৰাই দিলে আকৌ। তথাপিও মই এতিয়া নতুনকৈ আহিছোঁ, মায়ে মোৰ ওচৰত এবাৰ বহিব লাগে, অকণমান কথা পাতিব লাগে, ঘৰখন কেনেকুৱা কি কথা সকলো শিকাই দিলেহে মই কৰিবলৈ পাৰিম। মা মোৰ কাষলৈ নাহে, মোক একো নকয়ো নামাতেও, এনেকৈ জানো মোৰ ভাল লাগে। তুমি চিন্তা নকৰিবা, মই মাক কৈ দিম, মায়ে ঘৰখনৰ সকলো কথা তোমাক শিকাই দিব, আৰু মায়ে নিশিকালে নাই আৰু, মই আছোঁ নহয়, তোমাৰ যি প্ৰয়োজন হয় মোক ক'বা, কিন্তু এটা কথা, মা দেউতাই যি কয় তুমি সকলো শুনিব লাগিব, মা দেউতাক তুমি কেতিয়াও বেয়া কৰি নক'বা। নকওঁ নকওঁ, তেনেকৈ একেবাৰে নকৰোঁ, আপুনিতো জানেই মোৰ মা দেউতা সৰুতে ঢুকাল, মই দাদাৰ লগতে ডাঙৰ হৈছোঁ, ভগৱানে মোক মা দেউতাৰ মৰম পাবলৈ এটা চান্স দিছে, আপোনাৰ মা দেউতাকে মই নিজৰ মা দেউতাৰ দৰে মৰম কৰিম। সেইটোতো তুমি ঠিকেই কৈছা, তুমি এতিয়া নিজৰ মা দেউতা এহাল পাইছা, নিজৰ মা দেউতা হ'লক নিজৰ দৰে মৰম কৰা আৰু ভালদৰে ৰাখা। হ'ব দিয়া, এতিয়া তুমি যোৱা, মোৰ কাৰণে খাবলৈ কিবা এটা যোগাৰ কৰাকৈ। অঁ বলক। বোৱাৰী, বোৱাৰী ক'ত আছা, এইপিনে আহাচোন। অঁ মা কওক। পাকঘৰত যে আছিল বাচনবোৰ গোটেইবোৰ ধুলানে? অঁ মা, গোটেই বাচনবোৰ ধুলো। ক'ত গোটেইবোৰ বাচন ধুলাগৈ, মই দেখোন এতিয়া পাকঘৰত চাহ খোৱা কাপ দেখি আহিছোঁ।
মা, মই দেখোন সকলো বাসন ধুই মাজি পরিষ্কার কৰি থৈ আহিছিলো। চাহনো এতিয়া কোনে খালে? আকৌ ভালকে চকুকান মাৰি কাম কৰিবলৈ নোৱাৰে, আকৌ মোক ক'বলৈ আহে এতিয়া কোনে চাহ খালে গৈ। সেইকেইটা আগৰে কাপ আছিল, আমাৰ কপালখনেই ফুটিল য'ত নেকি তোৰে বোৱাৰী এজনী আমাৰ ঘৰত চাপিলহি। দুখীয়া ঘৰ ভিক্ষাৰী জীয়েক যে, ধনী মানুহৰ ঘৰৰ কথা কি বুজিবি? মাৰ বাপৰ ঘৰত এইবোৰ দেখিলেহে অ, তোৰতো মায়ে বাপেৰে নাই, ককায়ৰ ঘৰত, ককায়ৰ ঘৰত এইবোৰ বস্তু দেখি পাইছা জানো? মোলাম বুজি পাবলৈ। মা, এইবোৰ আপুনি কি কৈছে? মই যি কৈছো একদম ঠিকে কৈছো। তই কি বুলি ভাবিছিলি, ধনী ঘৰৰ ল'ৰা এটা পচাই বিয়া হৈ যাম আৰু ৰাজধানী হৈ খাবলৈ পাম? মা, মই তেনেকুৱা একো ভবা নাই, আপুনি মোক ভুল বুজিছে। আৰু কেনেকৈ কি কাম কৰিব লাগে আপুনি মোক ক'লেই হ'ল, আপুনি যেনেকৈ কয় মই তেনেকৈ কৰিম। কাম কৰিবলৈ নাজানো, কি কৰিবলৈ জানো? ধনী ধনী ল'ৰাবোৰ ফচাবলৈ জানো? আপুনি ভুল বুজিছে মা, আপুনি যি কয় যেনেকৈ কয় মই সকলো কৰিম, কিন্তু আপুনি মোক তেনেকৈ নক'ব। যা বুলি কৈছো, মুহূৰ্ততে পাকঘৰত যিমান বাচন আছে গোটেইবোৰ আকৌ মাছ গৈ। পাকঘৰটোত সোমাবলৈ নোৱাৰি, যোনপিনে চাওঁ সিপিনে কেৱল জোঠা বাচন। বাচনবোৰ ধুই মাজি একে ঠাইতে গোটাই থৈ আহিছ, নিজৰ নিজৰ জেগাত যে বাচনবোৰ উবুৱাই থ'ব লাগে সেইটো নাজান? মা, মই দেখোন গোটেইবোৰ এইমাত্ৰ ধুই থৈ আহিছিলোহে, আকৌ একেবোৰ কামকে কৰিবলৈ কৈছে। কি, তই মোৰ মুখে মুখে তৰ্ক কৰিবলৈ আহিছ? মই তোক এনে এনেই কাম কৰিবলৈ ক'ম? মই যিটো কাম কৰিবলৈ কওঁ সেইটো কাম তই কৰিব লাগিব, তেতিয়াহে এইখন ঘৰত তই খাবলৈ পাবি। হ'ব দিয়ক মা, আপুনি যেনেকৈ কয় যি কৰিবলৈ কয় মই সকলো কৰিম। দুবাৰ কিয়, আপুনি যিমানবাৰ কয় মই সিমানবাৰ বাচন দিম, তথাপিতো আপুনি মোক ককাৰ ভেক লৈ দেউতা মাক লৈ একো কালি নাপাৰিব। অঁ, চকু পানীখিনি ক'বই নালাগে, কান্দি দেখাবলৈ আহিছ, যা মুহূৰ্ততে কামবোৰ কৰগৈ। আৰু এটা কথা কওঁ, মোৰ ঘৰখনত এনেকৈ কান্দি কুটি বিপদ নমাই নানিবি। তোৰ কাৰণে যদি মোৰ ঘৰলৈ কিবা বিপদ আহে তোক মই কিন্তু খুদাই নেৰিম। যা এতিয়া গোটেইবোৰ বাচন ধুই মাজি ধুনীয়াকৈ মচি শুকুৱাই উবুৱাই থৈ আহিবি। কান্দি দেখাবলৈ আহিছে, এইবোৰ মোৰ লগত কি হৈছে? মই কামলৈ কেতিয়াও ভয় নকৰোঁ, আগতেও ভয় কৰা নাছিলোঁ, এতিয়াও ভয় নকৰোঁ। ইমান দিনে কাম কৰিয়ে খাই আহিছোঁ, কিন্তু এনেকুৱা কথা মই কেতিয়াও শুনা নাছিলোঁ কাৰো পৰা, এনেকুৱা গালি মই কাৰো পৰাই খোৱা নাই। এখন ঘৰত যি যি কৰিব লাগে গোটেইবোৰ কাম কৰিছোঁ, তথাপিতো মোক ইমান গালি পাৰিছে, কৰা কামটোকে আকৌ কৰিবলৈ কৈছে। উপায় নাই, এইখন ঘৰত থাকিবলৈ হ'লে তেওঁৰ কথা মানি চলিবই লাগিব। আরে তুমি কান্দিছা কিয়? কি হয়েছে তোমার? তোমার কি হয়েছে মোক কবানে? মোক মোর ঘর থই আহক কই, মই আৰু ইয়া নাথাক, মই ঘৰলৈ যাও কই, মোক ঘর থই আহক কই। ইয়াত নাথাক, কি হয়েছে তোমার? মই একো হোৱা নাই, মই কৈছিলো ইয়া নাথাক, মোক থই আহক কই। আরে কথাটো কি মানে, মোক খোলাখুলি কৈ নোকোৱা কিয়? মই ইয়া নাথাকো, আমাৰ গাঁৱতে ভাল, মোৰ চুপুৰি ঘৰতে ভাল, তাত মোক সকলোৱে মৰমত কথা কৈছিল, সেনেকৈ কোনো খন্দুৱাকৈ গালি পৰা নাছিল। মই ইয়াত নাথাকো, যিমান ভুল কৰিলেও তাত মোক মৰমত কৈছিল। মই তোমাক কি সুধি আছো, তোমাৰ কি হৈছে সেইটো কোৱা। মাৰ কথা কৈছো, আপোনাৰ মাকে অকণমান সৰু ভুল এটাৰ কাৰণে মোক বহুত কথা শুনাইছে, বহুত গালি পাৰিছে। মই জনাততো মই ভুল কৰাই নাছিলো, মই পাকৰ গোটেইবোৰ বাচন দিলো, ক'ৰ পৰা জানো কাপ দুটা ৰ'ল, সেইটো কথাতে মোক আকৌ গোটেইবোৰ বাচন দিবলৈ কৈছে আৰু বহুত গালি পাৰিছে। মই বোলে আপোনাক ফচাইছো, কৈছে ধনী ঘৰ ল'ৰাবোৰ ফচাবলৈ জানো, কাম কৰিবলৈ নাজানো। মই জানিছিলোৱে ধনী ঘৰলৈ বিয়া হ'লে এনেকুৱা কষ্ট নিশ্চয় পাম, এনেকুৱা কথা শুনিব লগাই হ'ব, মই সেইটো কাৰণে বিয়া নহওঁ বুলি কৈছিলো। হয় নেকি, মা কলৈ গ'ল? আহা তুমি মোৰ লগত মাৰ ওচৰলৈ আহা। মা, অ মা, ক'ত আছা? কি হ'ল বাবা, কিয় মাতি আছ? বাবা, কি হৈছে তোৰ, এনেকৈ হুলস্থুল কৰিছ কিয়? দেউতা, তোমালোক ৰাজি আছা নাই মই সুধিছিলো, তোমালোকৰ সন্মতি লৈ এইখন বিয়া কৰাইছিলো, হয়নে নহয় সেইটো কোৱা। এইবোৰ কি কথা কৈছ, বোৱাৰী কোনে কি ক'লে আৰু বোৱাৰীয়ে কান্দি আছে কিয়? দেউতা, মায়ে কি কৈছিল তুমি মাকে সোধা। হেৰা, তুমি বোৱাৰীক কি ক'লা হয়নে? হেৰি, মই ইয়াক একো কোৱা নাই, কেৱল বাচনকেইটা ধুবলৈ কৈছিলোঁ, সেইটো কথাকে তাই এনেকৈ লগাই আমাৰ ঘৰখনত কণ্ডাল বহাইছে। এওঁ দুখীয়া মানুহ হোৱা বুলি মই তোমালোকক আগতেই কৈছিলোঁ, আৰু মই ধন টকা পইচা নাই চোৱা, কেৱল ছোৱালীজনীক চাই বিয়া কৰাই আনিছোঁ, সেইটো কথা তোমালোকে জনাৰ পাছত তাইক ভিক্ষাৰী ঘৰৰ ছোৱালী বুলি কিয় ক'বা? ঠিক আছে, তোৰ ঘৈণীয়েক আজিৰ পৰা মই একোৱেই নকওঁ, তাই যেনেকৈ ইচ্ছা তাই তেনেকৈ থাকক। হেৰা, তুমি এনেকৈ ক'লে নহ'ব নহয়, ঘৰখন এনেকৈ কেনেকৈ চলিব? মই আপোনাৰ কথা বেয়াকৈ এওঁক একো লগোৱা নাই, মই একো কোৱাও নাই এওঁক বেয়াকৈ, মই এওঁক মুঠতে এটাই কৈছো, মোক এওঁ ঘৰত থৈ আহক কৈ, মই ইয়াত আৰু নাথাকো, মোৰ ঘৰলৈ চাওঁগৈ।
এইবোৰ কেনেকুৱা ধৰণৰ কথা কৈছা বোৱাৰী? এইখন তোমাৰ ঘৰ, তুমি ইয়াত থাকিবা, ক'লৈকো যাব নোৱাৰা। আৰু তোমাক কৈছোঁ, বোৱাৰীজনী এনেকুৱা পৰিৱেশত আগতে কেতিয়াও থাকি পোৱা নাই। তাইৰ কাৰণে এইটো পৰিৱেশ একেবাৰে নতুন। তুমি তাইক শিকাই বুজাই আমাৰ দৰে কৰি তুলিব লাগিব, বুজিছা? আৰু যদি সেইটোকে নোৱাৰি তাইৰ ওপৰত অত্যাচাৰ কৰা, তেনেহ'লে এইখন ঘৰৰ পৰা তাই নহয়, তুমি ওলাই যাবলৈ পাবা। অ, এতিয়া ভিক্ষাৰী ঘৰৰ ছোৱালীজনীক মই শিকাই বুজাই ধনী ঘৰ কৰি ল'ব লাগিব। মা, তুমি ধনী দুখীয়া কিয় চাই থাকা মানে? তুমি তাইক মানুহ হিচাপে চোৱা। তাই এজনী ছোৱালী আৰু তাইক মই বিয়া কৰাই আনিছোঁ। এইখন ঘৰত তাই নতুন বোৱাৰী। তুমি তাইক শিকাই বুজাই ল'ব লাগে। তাই আগৰ পৰিচয় কি আছিল সেইবোৰ আমাৰ একো প্ৰয়োজন নাই। তাইৰ দুখীয়া ঘৰ হ'ল কি হ'লনো? তাই জানো মানুহ নহয়। তুমি তোমাৰ আগৰ কথা মনত পেলোৱাচোন, তুমিনো ক'ত ধনী ঘৰ আছিলা, তুমিও দেখোন দুখীয়া ঘৰে আছিলা। মই সেইবোৰ একো নিবিচাৰোঁ, মোক কেৱল গাঁৱৰ ভাগা বজাৰতে থৈ আহকৈ, মই তাতেই থাকিম। অঁ, বোৱাৰী হৈ বোৱাৰী কাম কৰিবলৈ নোৱাৰ, পলাবলৈ আহিছ? মা, তোমাক ইমান বুজালেও কিয় বুজি নোপোৱা? তাই দুখীয়া ঘৰ হ'ব পাৰে, কিন্তু কাৰোৰ পৰা গালি খোপনি খাই ডাঙৰ হোৱা নাই মা। আৰু তাই মাক নোহোৱা ছোৱালী, তুমি তাইৰ নিজৰ মাক হৈ তাইক মৰম কৰি নিজৰ ছোৱালীৰ দৰে ৰাখিব নোৱাৰা। আৰু তুমি ক'লৈকো যাব নোৱাৰা, ইয়াতে থাকিব লাগিব। মই থাকিলে তোমালোকৰ ঘৰত অশান্তি হ'ব, মই নথকাই ভাল। তোমালোক তিনিজন মানুহ ধুনীয়াকৈ থাকিব পাৰিবা, মই নথাকোঁ ইয়াত। মায়ে মোক নিজৰ ছোৱালী কৰি ল'ব নোৱাৰে, নিজৰ ছোৱালীৰ দৰে ভাবি যদি ঘৰখনৰ সকলো নীতি নিয়ম মোক শিকাই দিলে হয়, মই সকলো ধুনীয়াকৈ কৰিব পাৰিলোঁ হয়। মায়ে ঘৰে ঘৰে গৈ বহি ফুৰে, কিন্তু মই কি কৰিম? মইতো ঘৰতে থাকোঁ, ঘৰখনৰ বিষয়ে মই একো নাজানো, সকলো বস্তুৱেই মোৰ কাৰণে নতুন, মই কি কৰিম? ইয়াত মই একেবাৰে সুখী হ'বলৈ পৰা নাই। এইবোৰ কেনেকুৱা ধৰণৰ কথা কৈছ? অঁ, বোৱাৰীয়ে যি কৈছে সকলো ঠিকেই কৈছে। তুমি যে লগৰ লগত ক্লাবত যোৱা, ঘৰে ঘৰে বহি ফুৰা, এইটো কথাও মই ভালদৰে জানো, মই সকলো চাইহে থাকোঁ। দেউতা, মাক আৰু তুমি একো গালি পাৰিব নালাগে। মা যেনেকৈ থাকে তেনেকৈ থাকক, এওঁ যদি ইয়াৰ পৰা গুচি যায় এওঁৰ লগত ময়ো গুচি যাওঁ। তোমালোক সুখত থাকা মা, আমি আৰু আজিৰ পৰা এইখন ঘৰত নাথাকোঁ। হেৰা বলা, বাবা তই ক'লৈ যাও? ময়ো ঘৰলৈ যাওঁগৈ মা। তোমালোকে যদি এনেকৈ একেলগে থাকিলে কাজিয়া কৰি থাকা, তেনেহ'লে তোমালোকক আঁতৰত ৰখাই ভাল। বাবা, তুমি যদি গুচি যাওঁগৈ আমাৰ কি গতি হ'ব? তোৰ বাহিৰে আমাৰ দেখোন কোনোৱেই নাই। তেতিয়াহ'লে তুমি কথাবোৰ কিয় বুজি নোপোৱা আকৌ? বাবা, তই আমাক এই নাযাবি, মোৰ ভুল হৈ গ'ল, বোৱাৰীক আজিৰ পৰা মই একো নকওঁ, আমি একেলগে থাকিম। ঘৰখনত যদি কাজিয়া পেচাল হৈ থাকে ওচৰ চুবুৰীয়াই হাঁহিব, সেইকাৰণে আমি আঁতৰ হৈ থকাই ভাল মা। হেৰা, তুমি বোৱাৰীজনীক নিজৰ ছোৱালী বুলি কিয় ভাবিব নোৱাৰা বাৰু? এইজনী আমাৰ বোৱাৰী, এইজনী আমাৰ ছোৱালী, তেনেকৈ ভাবিলেতো কথাই নাই। আপুনি ঠিকেই কৈছে, আজিৰ পৰা মই আৰু তাইক কেতিয়াও গালি নাপাৰোঁ, তাইক মই নিজৰ ছোৱালীৰ দৰে ৰাখিম। হয় নেকি? তেনেহ'লে বোৱাৰীক ক্ষমা খোজা। নাই নাই দেউতা, এয়া আপুনি কি কৈছে? মায়ে মোক ক্ষমা খুজিব নালাগে। মা, তুমি ক্ষমা খুজিব নালাগে, তুমি আমাৰ মা, তুমি ডাঙৰ হিচাপে আমাক গালি পাৰিব পাৰা, কিন্তু সকলো সীমাত থাকি কৰিব লাগে। আজিৰ পৰা যাতে এইখন ঘৰত মই কেতিয়াও হুলস্থুল নুশুনো। নহয়, আৰু এইখন ঘৰত কেতিয়াও হুলস্থুল নহয়। মোৰ ল'ৰাটো মোৰ একেবাৰে বুকুৰ আপোন, সকলোতকৈ আপোন সি, তাক মই কেতিয়াও হেৰুৱাব নিবিচাৰোঁ। বোৱাৰী, তুমি আজিৰ পৰা মোৰ ছোৱালী, তুমি মোক যেনেকৈ দিয়া মই তেনেকৈ খাম, তেনেকৈ থাকিম, কিন্তু তোমাক মই আৰু কেতিয়াও বেয়াকৈ গালি নাপাৰোঁ। তুমি ইয়াতে থাকিব লাগিব, ইয়াৰ পৰা ক'লৈকো যাব নোৱাৰা, এইখন ঘৰৰ সকলো নীতি নিয়ম মই তোমাক শিকাই দিম। মোৰ নিজৰ মা দেউতা নাই, আপোনালোকে মোৰ নিজৰ মা দেউতা, আপোনালোকক মই কেতিয়াও হেৰুৱাব নিবিচাৰোঁ। আজিৰ পৰা দুইজনী মাক জীয়েকৰ দৰে থাকিবা। অঁ, এইজনী মোৰ বোৱাৰী নহয়, নিজৰ ছোৱালী। আহা মা, মোৰ কাষলৈ আহা।